কিন্তু চৰকাৰে বুজাটো ভাল যে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত যিখন সংগ্ৰাম শিৱসাগৰৰ পৰা আৰম্ভ হৈছিল সেই সংগ্ৰামখনৰ গতিধাৰ অব্যাহত থাকিব আৰু কোনো ধৰণৰ আইন কানুন কোনো ধৰণৰ এনেকুৱা বন্ধত ছাইন কৰাই আমাৰ প্ৰতিবাদী কণ্ঠ ৰোধ কৰিব নোৱাৰে সেইটো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বুজাটো খুবেই প্ৰয়োজন আছে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ যিখন সংগ্ৰাম সেই সংগ্ৰামখন অব্যাহত থাকিব কিন্তু সংগ্ৰামখন হ'ব সম্পূৰ্ণ গণতান্ত্ৰিক শিৱসাগৰততো অশান্তিৰ পৰিৱেশ সৃষ্টি হোৱাই নাছিল উজনি অসমত লৰ্ডাৰ পৰিৱেশ ক'ত সৃষ্টি হৈছিল মানুহে আন্দোলন কৰিছে গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আৰু গণতান্ত্ৰিক প্ৰক্ৰিয়াই নিজৰ প্ৰতিবাদ যদি সাব্যস্ত এইখন অসমত যদি কৰিব নোৱাৰে এইখন ৰাজ্যত যদি কৰিব নোৱাৰে তেতিয়াহ'লে চৰকাৰখনে গণতান্ত্ৰিক পৰিপন্থী কাম কৰিছে আৰু চৰকাৰখনৰ এগেইনষ্টত কিছুমান কথা কোৱাৰ কাৰণে আজি চৰকাৰে প্ৰতিটো জাতীয় জনগোষ্ঠীয় সংগঠনলৈ চমন জাৰি কৰিছে এই চমনটো এটা সাধাৰণ কথা কিন্তু চৰকাৰে বুজাটো ভাল যে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত যিখন সংগ্ৰাম শিৱসাগৰৰ পৰা আৰম্ভ হৈছিল সেই সংগ্ৰামখনৰ গতিধাৰ অব্যাহত থাকিব আৰু কোনো ধৰণৰ আইন কানুন কোনো ধৰণৰ এনেকুৱা বন্ধত ছাইন কৰাই আমাৰ প্ৰতিবাদী কণ্ঠ ৰোধ কৰিব নোৱাৰে সেইটো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বুজাটো খুবেই প্ৰয়োজন আছে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ যিখন সংগ্ৰাম সেই সংগ্ৰামখন অব্যাহত থাকিব কিন্তু সংগ্ৰামখন হ'ব সম্পূৰ্ণ গণতান্ত্ৰিক আৰু সম্পূৰ্ণ আইনৰ গণ্ডীয় ভিতৰত থাকি হ'ব কোনো ধৰণৰ ল এণ্ড অৰ্ডাৰ পৰিৱেশ সৃষ্টি নহয় হাজাৰ হাজাৰ লাখ ৰাস প্ৰতিবাদকে ৰাজপথলৈ ওলাই অহাৰ পাছতো কোনো ধৰণৰ ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ক্ৰিয়েট উজনি অসমৰ ৰাইজে নকৰে সেইটো আমাৰ দৃঢ় বিশ্বাস আছে মই পুনৰবাৰ আপোনালোকক এটা কথা স্পষ্টভাৱে জনাই দিব বিচাৰিছোঁ যে কোনো ধৰণৰ এনেকুৱা বন চাইন কৰাই আমাৰ প্ৰতিবাদী কণ্ঠ ৰোধ কৰিব নোৱাৰে উজনি অসমৰ খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ যিখন সংগ্ৰাম সেই সংগ্ৰামখন অৱধাৰিতভাৱে চলিব আৰু জোৰদাৰভাৱে চলিব চৰকাৰেতো ধৰ্মীয় মেৰুকণ হ'লে ভালেই পায় অসমত যিমানেই ধৰ্মীয় মেৰুকণ হ'ব সিমানেই চৰকাৰ লাভাম্বিত হ'ব গতিকে ৰাইজে বুজি পোৱাটো দৰকাৰ প্ৰতিবাদী জনতাই বুজি পোৱাটো দৰকাৰ যে যুদ্ধখন হ'ব লাগিব খিলঞ্জীয়া আৰু অখিলঞ্জীয়া ইয়াত যদি ধৰ্মীয় দৃষ্টিকোণেৰে কথা বতৰাবিলাক চোৱা যায় তেতিয়াহ'লে এইখন সংগ্ৰামত আমি কেতিয়াও ছাকচেছ হ'ব নোৱাৰোঁ অসম আন্দোলনত যিদৰে আঠশ পঁচপন্নজন শ্বহীদ মৃত্যু হোৱাৰ পাছতো এই সংগ্ৰামখন ছাকচেছ নহ'ল আজিৰ তাৰিখতো বিদেশী বিদেশীভাৱেই থাকিলে এন আৰ চি উন্নীতকৰণৰ কাৰণে চৰকাৰে কাম কৰিলে আজি এন আৰ চি উন্নীতকৰণো নহ'ল তাতো কেছ লাগিলে কয় মুনাফা লভাই মুনাফা লভি গুচি গ'ল এতিয়াও অসমীয়া খিলঞ্জীয়া ৰাইজ অস্তিত্বৰ সংকটত ভুগি আছে সি নামনি অসমৰ কথাই কওক উজনি অসমৰ কথাই কওক সেইকাৰণে কৈছোঁ যে আমি খিলঞ্জীয়া অস্তিত্ব ৰক্ষাৰ যিখন সংগ্ৰামত আমি নামিছোঁ সেই সংগ্ৰামখনৰ দীঘলীয়া হ'ব কিন্তু ইয়াৰ গতি ধৰা অভ্যাস নাথাকিব মই শিৱসাগৰ জিলা প্ৰশাসনৰ এই ক্ষেত্ৰত ধন্যবাদ জ্ঞাপন কৰিম কাৰণ তেখেতলোকে ভাবিছে যে শিৱসাগৰৰ প্ৰতিবাদী জনতা যদি ৰাজপথলৈ ওলাই আহে তেতিয়া শাসনযন্ত্ৰ ক'ৰবাত ন ক'ৰবাত থ্ৰগব্ৰস হ'ব সেইকাৰণে মুখ বন্ধ কৰা কৰাৰ কাৰণে প্ৰয়াস কৰিছে আৰু আইনক আমি সন্মান জনাওঁ আইনক আমি ৰেচপেক্ট কৰোঁ গতিকে কোনোবাই যদি আমাক চমন যায় কৈছে নিশ্চয় আমি সেই চমন আমি চাইন কৰিম তাত কোনো আপত্তি কৰিবলগীয়া একো নাই কাৰণ সেইটো আমি গণতান্ত্ৰিক প্ৰক্ৰিয়া আন্দোলন কৰিছোঁ চৰকাৰে লওক আমি চৰকাৰৰ বিৰুদ্ধে আমি মাত মাতিছোঁ আৰু চৰকাৰে যদি চৰকাৰৰ বিৰুদ্ধে মাত মাতাটো যদি ক'ৰবাত ৰুদ্ধ কৰিব বিচাৰিছে তাতো আমাৰ ক'বলগীয়া নাই কিন্তু ৰুদ্ধ কেতিয়াও নহয় জনতাই প্ৰতিবাদ কৰিবই